নমস্কাৰ ছাৰ বাইদেউসকল এতিয়া আপোনালোকৰ যিবিলাক বিদ্যালয় প্ৰাধিকৰণ হোৱা নাই অৰ্থাৎ ভেঞ্চাৰ স্কুলৰ বহুতো সমস্যা আছিল ৰাইজৰ সকলো গাঁৱৰ ৰাইজ আৰু বিজ্ঞ লোকসকলে বা তেওঁলোকে ভাবি চিন্তি যিসমূহ বিদ্যালয় প্ৰতিষ্ঠান কৰিছিল ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক দিশৰ প্ৰতি লক্ষ্য ৰাখি ভিতৰুৱা ঠাইসমূহত ৰাইজসকলে মিলি যিসমূহ বিদ্যালয় প্ৰতিষ্ঠা কৰিছিল সেই বিদ্যালয়সমূহৰ এক দীঘলীয়া সমস্যা এক বহুত দিনৰ পৰাই তেওঁলোকে চাকৰি কৰি তেওঁলোকৰ কিছুমানৰ বয়স পাৰ হৈ গ'ল কিছুমানৰ এতিয়া বহুত বয়স গুচি গৈছে এতিয়া মানে তেওঁলোকে ৰিটায়াৰ হোৱাৰ সময় হৈছে বহুতো বেয়া লাগে চৰকাৰৰ কিছুমান কাম অতি খৰতকীয়া হ'ব লাগে এই ক্ষেত্ৰত তেওঁলোকে লিহামে কৰি আছে আমি চৰকাৰ আহ্বান জনাও যে ৰাইজৰ প্ৰতি অলপ সহানুভূতিৰ দৃষ্টিৰে চাই এই কামসমূহ আপোনালোকে অতি সোনকালে কৰিব বুলি আমি আশা ৰাখিছো যিসমূহ বিদ্যালয় এতিয়ালৈকে প্ৰাধিকৃত হোৱা নাই এই বিদ্যালয়সমূহৰ একোটা যিবিলাক সংগঠন আছে অৰ্থাৎ তেওঁলোকৰ যিসমূহ ইউনিটি আছে এই গোটসমূহক একলগ কৰিবৰ কাৰণে মাননীয় শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এক বৃহৎ ঘোষণা কৰে ডেট এটা ঘোষণা কৰে তেওঁ স্পেচিয়েলি 18 তাৰিখত এই আগষ্ট মাহৰ 18 তাৰিখতেই আলোচনাত বহিব বুলি এটা ভাল ইংগিত দিয়ে গতিকে শিক্ষামন্ত্ৰীৰ লগত আপোনালোকে একগোট হৈ ভালকে পজিটিভভাৱে আলোচনা কৰিব বুলি আমি আশা কৰিছো আমি দেখা নাই যিখিনি আছে কিছু ভুল বুজাবুজি আছে তাৰ কাৰণে আমি আলাপ আলোচনা আৰম্ভ কৰিম মই 18 তাৰিখে অসমৰ বিভিন্ন সংগঠনৰ লগত আলোচনা আপোনালোকৰ কামসমূহ যাতে সুকলমে আগবঢ়ায় তাৰ কাৰণে আমি আশা কৰি আছো এতিয়া যিহেতু শিক্ষামন্ত্ৰী বহুত বিজি মানুহ এই ক্ষেত্ৰত আপোনালোকৰ কিছুমান মানিবলগীয়া কথা আছে মই আপোনালোকক বিনম্ৰ অনুৰোধ জনাও যে যেহেতু এই শিক্ষাৰ সমস্যাসমূহ অৰ্থাৎ আপোনালোকৰ স্কুলৰ সমস্যাসমূহ গোটেই অসমত একেই হৈ আছে আপোনালোকৰ বিদ্যালয় হ'ব না নাই প্ৰাধিকৃত হ'ব না নাই আপোনালোকৰ কি হ'ব এনেকুৱা খেলিমেলিত আপোনালোকে পৰি আছে এই ক্ষেত্ৰত আপোনালোকক আমি ক'ব পাৰো যে আপোনালোকে নিশ্চিত মনে থাকক আপোনালোকৰ স্কুলসমূহ হ'বই আৰু আপোনালোকৰ চাকৰি হোৱাটো নিশ্চিত কিন্তু ইয়াৰ আগতে মাননীয় শিক্ষামন্ত্ৰীক লগ কৰাৰ সময়ত আপোনালোকে কেইটামান বিশেষ কথাৰ প্ৰতি গুৰুত্ব দিব লাগিব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব প্ৰথমতে যেহেতু তেওঁ বিজি মানুহ এই ক্ষেত্ৰত আপোনালোকে গোটেই অসমৰ শিক্ষকসকলে একেলগ হৈ তাতে ভিৰ নেদেখায় আপোনালোকে হয়তোবা ভিৰ দেখাব কিন্তু যিটো মিটিং হ'ব সেই সময়ত আপোনালোকে গোটেইকেইটা যিকোনো আপোনালোকৰ যিবিলাক প্ৰব্লেম আছে সেই প্ৰব্লেমসমূহ আপোনালোকে একগোট কৰিব একগোট কৰি গোটেইকেইটা এনালাইজ কৰিব ভালকে যে কিসমূহ পইণ্ট তাতে দিয়া যায় আৰু সেই পইণ্টসমূহ আপোনালোকে পুৰা পইণ্টত নোট কৰি আপোনালোকে ভালকৈ বিশ্লেষণ কৰিব এনালাইজ কৰিব পুৰা পইণ্টত লিখি আপোনালোকে সেইসমূহ ডেছক্ৰিপশ্যন কৰিলে হ'ল শিক্ষামন্ত্ৰীৰ লগত আপোনালোকে সহানুভূতিৰ দৃষ্টিৰে কোনো খং নহয় আপোনালোকে ভালকে বুজাব লাহে লাহে কাৰণ ঘৰতে হিলুক হৈ যায় এষাৰ কথা আছে যিকোনো হওক আপোনালোকৰ বয়স বহুত হৈছে গম পাওঁ আপোনালোকৰ কথাৰ যিটো দৃষ্টিভংগী এইসমূহ আপোনালোকে তাতে প্ৰকাশ কৰাৰ উপযুক্ত সময় 18 তাৰিখ গতিকে আপোনালোকৰ প্ৰব্লেমসমূহ যিসমূহ আছে গোটেইকেইটা প্ৰব্লেম আপোনালোকে ভালকৈ শিক্ষামন্ত্ৰীৰ আগত দাঙি ধৰিব বুলি আমি দৃঢ় বিশ্বাস ৰাখিছোঁ আৰু এই ক্ষেত্ৰত গোটেই অসমৰ মানুহ আপোনালোকে যিকেইটা একগোট হ'ব একগোট হৈ আপোনালোকে এজন প্ৰতিনিধি নিৰ্বাচন কৰিব প্ৰতিনিধি এজন ভালকে যিজনে গাইড কৰিব তেওঁক আপোনালোকে এজন ভালকে সেই পুৰা পইণ্টবোৰ ভালকে যাতে এনালাইজ কৰিব পৰা আপোনালোকে চিলেকশ্যন কৰিব আৰু গোটেইকেইটা একলগ তাতে প্ৰস্তাৱসমূহ আগনবঢ়াব এই ক্ষেত্ৰত আপোনালোকৰ একগোট হৈ আপোনালোকে ক'ব যে আমাৰ ইমান সমস্যা আছে এই সমস্যাকেইটা আমি আপোনালোকক দাঙি ধৰিছোঁ মানে গোটেইকেইটা সমস্যা আপোনালোকে একলগ কৰি প্ৰতিনিধি 4-5জনীয়া হ'ব এই 4-5জনীয়া গোট আপোনালোকে তাতে ভালকে ডিছকাশ্যন বস্তুটো ডেছক্ৰাইব কৰিব আৰু ভালকে এই মেটাৰটো ডিছকাশ্যন কৰিব গতিকে এই এনেকৈ বস্তুটো আগবঢ়ালে আপোনালোকৰ ফাইলসমূহ নিশ্চয় কামত দিব গতিকে এইটো মোৰ বাস্তৱ অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ এই ক্ষেত্ৰত মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক আৰু ভাল ইনফৰমেশ্যন দিম এতিয়া আপোনালোকৰ 18 তাৰিখৰ যিটো আলোচনা হ'ব এই আলোচনাটো পজিটিভ হ'ব আপোনালোকৰ ভাল কথাসমূহ আপোনালোকৰ আগত নিশ্চয় আলোচনা হ'ব বুলি আশা ৰাখিছোঁ আপোনালোকৰ যাতে বিদ্যালয়সমূহ প্ৰাধিকৰণ হৈ যায় আপোনালোকৰ যিবিলাক মানসিক সমস্যা দূৰ হৈ আপোনালোকৰ ফিউচাৰটো যাতে সিকিউৰ হৈ পৰে তাৰে কামনা কৰি আপোনালোকৰ ভৱিষ্যত উজ্জ্বল হওক তাৰে কামনা কৰি এতিয়া ভিডিঅ'টো আমাৰ সামৰণি মাৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ